ৱেলকাম টু মাই ইউটিউব চেনেল ডি কে ব্লগছ। তো মানে যাই আছোঁ আমি, তো যোৱা কথা আছিল বেলেগ এটা জেগাত, তো যাম এটা বেলেগ জেগাত। তো দেখিছে না গাইছ, সেই ৰ'দটো মানে ক'ব যাব নোৱাৰা কৈছে, মানে এই চাওকচোন এনেকুৱা ৰ'দ দিছে, মানে গাইছ মানে চাই আন জেগাই নিয়ে গাইছ। সেই কৈছোঁ, সেই ইয়াতে অলপ চাই কৈছোঁ আমাৰ ঘৰৰ গাখীত, তাতে ভিডিঅ' ব্লগছটো চাব কৰি দিছোঁ। তো ব'লক ড্ৰেছ চেছ পিন্ধি যাওঁ, এনেকৈ আৰু নলবাৰীত যাব না গাইছ, নলবাৰীত দেখি যাওঁ ভাই আহান ভাই দোকানত। তো লেপটপ এটা ল'ম, তো সেই লেপটপটো এনে চাই আৰু, এতিয়া নহ'লে চাবা যাম। মানে আইফোন যোনটো দি ভিডিঅ' কৰিছিলোঁ তেওঁৰ পৰাই লোৱা আছিল, ভাইটাৰ পৰাই লোৱা আছিল। তো যাই থাকোঁ ব'লক, দেৰি নকৰোঁ আৰু বেছি, দেৰি কৰি থকা মানে অলপ গম পাইতো তাক, মানে যোৱা কথা আছিল বেলেগ। তো একদম ডাইৰেক্টলি প্লেনটো চেঞ্জ হৈ গ'ল তাত, তো তাত যোৱা নহ'ল কাৰণ ভালকৈ মই য'ত যাব খুজিছোঁ ভালকৈ চিনি নাপাওঁ, সেয়ে তাত যোৱা নহ'ল। তো ডাইৰেক্ট তাতে যাওঁ, ভাইটাটো তাতে কাম আছে, তো মেইন ভাইটাৰ পৰাই আৰু দোকানখনৰ পৰা এবাৰ সুধিও খবৰ পাতি। তো তেতিয়ালৈকে চাই থাকক ভিডিঅ'টো সম্পূৰ্ণকৈ, স্কিপ নকৰাব, চাব দিয়ক গাইজ। বাই বাই, আহিছোঁ আৰু পুনৰ বাইছ ওলা চোলা হৈ গ'ল, এতিয়া যাব লাগে। তো চাই থাকো বলক, এতিয়ালৈকে চাই থাকিব গাইজ, তেতিয়ালৈকে আহিছোঁ আমি আপোনালোকৰ মাজুলী। তো যাব লাগে এতিয়া বলক পাঞ্চি। তো গাইজ আহি গ'লোঁ একদম, আৰু পামে বেছি নাই। তো এটা ধুনীয়া ভিউ পইণ্টত ৰখি দিছোঁ, চাওক কি ধুনীয়া ৰ'দটো গাইছ দিছে দিয়া, চাওকচোন কি ধুনীয়া চাৰো চাইড ভিউ পইণ্ট এটা একদম। এনে গাইছ কি ক'ম আৰু, যাই থাকোঁ ভাইটি তাকে গেলি আৰু হয় গমেই মই নাই মই যা আপুনি। তো যাই থাকোঁ একদম ভাইটি তাকে গেলি, ধুনীয়া ভিউ পইণ্ট তাৰমানে ফটো উঠিব গাইছ। মানে গাইছ কি জানে না, মানে ৰ'দটো ধৰি মানে ভিডিঅ' বনাব নোৱাৰি গাইছ, এনেকুৱা ৰ'দ কেনেকৈ হ'ব এনেকৈ হ'লি গাইছ। তো যাই আছোঁ আমি, তো কেনেকৈ ব্লগ দিওঁ গাইছ, ইমান যেনা ৰ'দ দিছে, মানে ঠাণ্ডাৰ দিন মানে এতিয়া ঠাণ্ডাৰ দিন আহিবই চাগে, যিটো দেখা গৈছে। তো যাই থাকো ব'লকচোন আমি আগত কি হয় দেখা যাব, যাই থাকো ব'লক ইমান দেৰি। তো গাইছ মানে এনেকুৱা হেৰি হৈছে, মানে যাব নাপায় গাইছ, গাড়ীৰ কাৰণে মানে এনেকুৱা প্ৰব্লেম দিয়া হৈছে কেইদিনমানৰ পৰাই, এই গমেই পাইছে গেছ হাউচ যাতেও। তো এনেকুৱা প্ৰব্লেম দিয়া হৈছে গাইছ, ক'বা নহয় কি হৈছে গাড়ীখন, ইমানটো ভগৱান তাই কিমান ভাল কৰি থকা হৈ যালোঁ, কিমান তাতে ভাল হোৱা নাই গাইছ গাড়ী, বেটাৰী কাৰণে বেটাৰীটোও বদলালোঁ, তাতে ভাল হোৱা নাই গাইছ। তো যাবাতো নাপায়ে কি কৰিম আৰু, ঘৰত দিকেই যাব লাগছোন, গেছ নাপাওঁ গাইছ। তো গাইছ যিহেতুকে ভিডিঅ'টো বনাইছে, তো ভিডিঅ'টো এন কৰিব লাগবই। তো আহকচোন আমাৰ মুখৰ মুখত এনেই দেখাওঁ অলপমান, কি বাৰু নৰকো তাতে যাই থাকিম, তাই যাই থাকোঁতে যি দেখে সেয়া দুখে গাইছ লাগছে, দুখ এন কৰিবতো লাগবই ভিডিঅ'টো যিহেতুকে বনাইছোঁ। তো অলপ মুখৰ মুখত এখন গাইছ শনিৰত আমাৰ, তো শনিৰত পাৰ হৈ গ'লোঁ। তো অলপ মুখৰ মুখত অলপ দেখাই দিওঁ, মোগল পালোঁ, তো মোগল দেখা চিকিৎসা একদম ভাল পালোঁ। জানে মানে ডাইৰেক্ট আহি গ'লোঁ আমি ষ্টাইলছৰ দোকানত, একদম ষ্টাইলছ ল'ব আহিছোঁ। তো ভিডিঅ'টো তাতে এন কৰিবই লাগিব, চুৰি কৰিছোঁ যাতে এনটো কৰি দাও তাতে, অ' ভিডিঅ'টো চাই দিব তাতে বাই বাই, তেতিয়ালৈকে স্কিপ নকৰাকৈ শেষলৈকে চাই যাব, ছাবস্ক্ৰাইব আৰু লাইকটো আৰু শ্বেয়াৰটো কৰি দিব গাইছ অলপমান।